অশোক, আৰু দুটা দিনৰ পাছতেই অসমীয়াৰ অতি হেঁপাহৰ এটা বিহু ভোগালী বিহু। আৰু সেই ভোগালী বিহুৰ বাবে ৰাজ্যৰ প্ৰতিটো প্ৰান্তত এই মুহূৰ্তত ব্যস্ত, কোনোবা গৃহিণী যদি আখলত ব্যস্ত, কোনোবা আকৌ ভেলাঘৰ প্ৰস্তুতত ব্যস্ত, আৰু তাৰ সমান্তৰালভাৱে ৰাজ্যৰ প্ৰতিটো প্ৰান্তৰ যিসকল চহা গোৱাল আছে, আচলতে মহৰ খুঁটিসমূহতো এই মুহূৰ্তত সীমাহীন ব্যস্ততা দেখা গৈছে। আৰু এই মুহূৰ্তত তিয়কৰ বগৰীগুৰি অঞ্চলৰ এটা মহৰ খুঁটি দৃশ্য আমি ৰাতিপুৱা বেলা আমি দেখুৱাইছোঁ কেনেধৰণে আচলতে এই সময়ত ব্যস্ত মহৰ খুঁটিসমূহত গোৱালসকল ব্যস্ত। এইকাৰণে ব্যস্ত যে ভোগালী বিহু বুলি ক'লে আচলতে এঠা দৈৰে সৈতে এসাঁজ খোৱাৰ এটা জলপান খোৱাৰ যি মাদকতা বা অসমীয়াৰ যিসাঁজ জলপানৰ যি সক্ৰিয়তা বজাই ৰখাত কিন্তু এইসমূহ মহৰ খুঁটি বা এইসকল গোৱালৰ কিন্তু অৱদান অন্যতম। আৰু এই ভোগালীৰ এই প্ৰাকখনত আচলতে প্ৰতিটো মহৰ খুঁটিতে এই মুহূৰ্তত ব্যস্ত। আৰু আমাৰ ভিডিঅ' জাৰ্ণেলিষ্ট এজোকাকে দেখাই আছে সামগ্ৰিক দৃশ্য যে ৰাতিপুৱাৰ বেলাৰ তিয়কৰ যি বগৰীৰ গুৰি, আৰু বিশেষভাৱে এটা কথা ক'ব লাগিব যে তিয়কৰ গাখীৰ বুলি ক'লে আচলতে সমগ্ৰ ৰাজ্যতে এটা বিশেষ স্থান আছে। আৰু এই তাৰে এটা আমি দৃশ্য দেখাইছোঁ আচলতে এনেধৰণে ব্যস্ত। আৰু এগৰাকী গোৱাল আছে, তেখেতৰ পৰা কিছু কথা জানিব বিচাৰিম কেনেকুৱা ধৰণৰ বিহুৰ বাবে আৰু মাত্ৰ এটা দিন এই মুহূৰ্তত একদম তুংগত হৈ আছে বিহু, কেনেকুৱা ধৰণৰ আপোনালোকৰ প্ৰস্তুতি কেনেকুৱা এই মুহূৰ্তত? প্ৰস্তুতি আমাৰ যথেষ্ট এবাৰ উখল মাখল, আজি যোৱা বছৰ আৰু এইবছৰ যথেষ্ট আমাৰ মানে ভাল লাগিছে। এই যথেষ্ট গাখীৰ মানুহৰ অৰ্ডাৰো আছে আৰু মানে যথেষ্ট উখল মাখল এটা পৰিৱেশ আমাৰ সৃষ্টি হৈছে। এই যিসমূহ গাখীৰ আপোনালোকে এতিয়া আপুনি খীৰাই আনিছে বা আপুনি দেখিছোঁ টেকেলি ভৰাইছে, এইসমূহ আপোনালোকে বজাৰত বিক্ৰী কৰিব নে আপোনালোকৰ বহাৰ পৰা বিক্ৰী হ'ব? বজাৰত বিক্ৰী কৰিবলৈ আমাৰ ইয়াৰ পৰা আমাৰ বহাৰ পৰাই মানে গাখীৰ গ্ৰাহকে আহি পেলাই লৈ যাবহি। এইটো কথা জানিব বিচাৰিম যে অসমত বিশেষকৈ তিয়কৰ এই যিখন গাখীৰৰ বজাৰ যথেষ্ট এটা নাম আছে, কিন্তু ইয়াৰ যিটো চাহিদা অনুসৰি আচলতে গাখীৰ ইয়াত যিসকল গোৱালসকলে দিব পাৰে নে? চাহিদা অনুসৰি গোৱালবোৰে সম্পূৰ্ণ দিব পাৰিছে বুলি মই ভবা নাই বাৰু, তথাপিতো আমাক যথেষ্ট আমাক মানুহে মানে হেঁচা প্ৰয়োগ কৰিছে গাখীৰ লাগে লাগে বুলি। এই যিটো বিহু আপোনালোক ব্যস্ত, মই বাৰু কৈছোঁ যে আপোনালোক যথেষ্ট ব্যস্ত, বিহুকেইদিন আপুনি ৰাতিপুৱাৰ পৰা গধূলিলৈকে মহৰ লগত ইয়াত থাকিব, এই বিহু কেনেধৰণে আপোনালোকে পাৰ কৰিব? মহৰ খুঁটিতে হ'বনে নে ঘৰলৈ যাব আপোনালোকে? ইয়াৰ মাজতে অলপ সময় উলিয়াই আমি ঘৰলৈ যাব লাগিব, কেলৈ নাযাওঁ, ঘৰত পৰিয়াল আছে, বিহু বুলি উখল মাখলৰ এটা পৰিৱেশ যথেষ্ট মানে হেঁপাহ উৎসাহে পালন কৰিবলৈ মা দেউতাৰ লগত থাকি উপভোগ কৰিবলৈ যাম, নিশ্চয় যাম। কিমানজনী মহ খীৰাইছে আপুনি? মই এতিয়া মাত্ৰ 11জনীমান খীৰাইছোঁ। হয়, নিশ্চিতভাৱে আচলতে এই যিসমূহ দৃশ্য আমি দেখাই আছোঁ এক্সক্লুচিভলি আচলতে তিয়কৰ দৃশ্য, তিয়কৰ যি বগৰীগুৰি, মই কৈ এইকাৰণে ভাল পাইছোঁ যে তিয়কৰ যি গাখীৰৰ এটা নাম আছে, আচলতে সক্ৰিয়তা আছে, আৰু তিয়কৰ গাখীৰক লৈ আচলতে সকলে আদৰ কৰে, বা অসমত বিহু বুলি ক'লে আচলতে যি এঠাদৈ এটা নিৰ্দিষ্ট স্থান আছে, তাৰ বাবে আচলতে দেখা গৈছে এনেধৰণে আচলতে আমি দেখুৱাব বিচাৰিছোঁ যে পুৱাবেলাৰ দৃশ্য এইটো যে বগৰীগুৰি দৃশ্য, আৰু এনেধৰণেই তিয়কৰকে আদি কৰি তিয়কৰ দাঁতি কাষৰে বগৰীগুৰি হওক, জাজিমুখ হওক, চীনাতলী হওক, এইসমূহ স্থানৰ আচলতে যিসমূহ মহৰ খুঁটিসমূহত এই মুহূৰ্তত কিন্তু এনেধৰণে ব্যস্ত হোৱা দেখা গৈছে। আৰু আমি দেখুৱাম ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ পৰা আৰু বিভিন্ন স্থানৰ বিহুৰ প্ৰস্তুতি। এই মুহূৰ্তত তিয়কৰ পৰা মই অঞ্জন প্ৰকাশ আদি তৈরি। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।